नमस्कार छात्री तुम लोग आटाइल मरम और शुभेच्छा जाची आज तुम लोगों चतुर्थ श्रेणी भाषा विषय अंकुरण पाठ्यपुथि अंतर्गत चार नम्बर प्रार्थी आम आलोचना ऊल्सो तार आगते मैं मोर परिचय तो दी लैसो मोर नाम सुजित कलिता 694 नम रणागुसी प्राथमिक विद्यालय प्रधान शिक्षक प्रार्थी आम पद्य दिया आसे लघन प्रथम मैं पद्यटि पाठ कर दीसूँ तुम लोग शुनी जबा एक नाखाओ आज एक बारे भोक ना आसे जो आधा हेर चीरा दिबा भाल चाय दई मोक नेलागे गाखीर हर पाले खेजुरीर गुड़ निकी लई आई फाले ना जदि माल भोग जहाजी कलके आन आरु एको नेलागे एये हब जलपान आजि जदि अहा नाय भीम सिंह पालवान तार बाबे भाजी थुआ दुटामान आलुआन पापर आसिल बोले आंगठात हेक्सन आसारो ओलाब पारे विचारिले सुकन रौ माछ भजा आसे तारो दुसकल दे एये हब लघनत आरु एको नेलागे ए पद्यटि रचना करिसे कवि नवकान्त बरुवादेवे इतिया आमि लघन पद्यटि किहर विषयनो दिया हुईसे इतिया लघन आमि नामटिर परा कि बुझो लघन माने कि लघन हुईसे लघन शब्दर अर्थ हुईसे एको आहार ग्रहण नकराको थका बा उपवासे थका लघन शब्द अर्थ आमि जानिलो जे एको आहार ग्रहण नकराको उपवासे थका अवश्य जुलिया बस्तु पानी चाह एबोर लघन अवस्था खाब पारे बा खाय मानुहे एतो एटा व्रत राखे बहुतो विभिन्न धर्मर मानुहर तेनेकुआ धर्मीय एटा प्रथाओ आछे लघने थका उपवासे थका धर्मीय प्रथार भितरत परे एटा दिनटोर दुखाज बा गोटे दिनटो तेनेकै थाकि सन्ध्या लघु आहार ग्रहण करे एतो लघन बुलि कोआ हय এতিয়া পদ্যটোত যে আমি পালোঁ লঘন এতিয়া পদ্যটোৰ কথাখিনি পঢ়ি চাই আমি লঘন হৈছেনে নাই আচলতে সেইটো আমি এতিয়া অলপমান জুকিয়াই চাওঁ ইয়াত কবিয়ে কি কৈছে এককে নেখাওঁ আজি একেবাৰে ভোক নাই তেওঁৰ ভোক নথকা কথাটো কৈছে আৰু একো নাখাওঁ বুলিও কৈছে কিন্তু তলৰ কথাখিনিত কি কৈছে আছে যদি আধাহেৰ চিৰা দিবা ভাল চাই কিহৰ কথা ক'লে প্ৰথমতে যে আধাছেৰ চিৰা অৰ্থাৎ আধা কেজি চিৰা লাগিব দৈ মোক নেলাগে দৈ নহ'লেও হ'ব কি লাগিব তাৰে সলনি গাখীৰৰ হৰ পালে গাখীৰৰ হৰ যদি হয় দৈ নহ'লেও হ'ব এতিয়া গাখীৰৰ হৰ মানে গাখীৰৰ গাখীৰ যদি আমি উতলাওঁ তেতিয়াহ'লে গাখীৰৰ ওপৰত এটা চামনি পৰে আৰু সেই চামনিটোকে গাখীৰৰ হৰ বুলি কোৱা হয় খেজুৰীৰ গুড় নেকি লৈ আহ এফালে তেনেহ'লে তেওঁক কি লাগিব আৰু গুড়ো লাগিব নাই যদি মালভোগ জাহাজী কলকে আন মালভোগ কল নহ'লেও চলিব জাহাজী কল যদি আছে আৰু একো নেলাগেই এইয়ে হ'ব জলপান আজি যদি অহা নাই ভীম সিং পালোৱান তাৰ বাবে ভাজি থোৱা দুটামান আলুৱান পালোৱান
ভীম সিং পালোৱান বুলি কৈছে। ভীম সিং পালোৱান বুলি ক'লে সাধাৰণতে আমি কাক বুজো, যিসকল কেনেকুৱা চেহেৰা এটা মনলৈ আহে আমাৰ, অসপাশ হৃষ্টপুষ্ট বলি লোকক আমি পালোৱান বুলি বুজো। বেছি খাদ্যও খাব পাৰে, বেছি বল প্ৰদৰ্শন কৰিব পাৰে, তেনেকুৱা লোক পালোৱান বুলি কোৱা হয়। তেনেকুৱা এজন পালোৱানৰ নাম কৈছে ইয়াতে, আৰু তেওঁলৈ ভাজি থোৱা আলু কেইটামান আনিব দিছে। পাপৰ আছিল বোলে পাপৰো বিচাৰিছে, আৰু পাপৰ কেনেকৈ খাব খুজিছে, আঙঠা ঠেকচন অৰ্থাৎ ঠেকি খাব খুজিছে। আচাৰো ওলাব পাৰে বিচাৰিলে চুকপন, ৰৌ মাছ ভজা আছে আছে বুলি কৈ তেওঁ প্ৰশ্নবোধক চিন দিছে, তাৰমানে আছে নেকি, ৰৌ মাছ ভজা আছে নেকি, আৰু যদি আছে তাৰো দুচকল তেওঁ বিচাৰিছে। এইয়ে হ'ব লঘোণত আৰু একো নালাগে। তেওঁ লঘোণ দিব খুজিছে, প্ৰথমতে কৈছে যে তেওঁ লঘোণ দিব, একো নাখায়। কিন্তু এতিয়া আমি পদ্ধতিত কি কি পালোঁ, যে তেওঁ প্ৰায় বহুত বস্তুৱে খাব খুজিছে। কি খাব খুজিছে, চিৰা, গাখীৰৰ সৰ, খেজুৰীৰ গুড়, জাহাজী কল, ভজা আলু, পাপৰ, আচাৰ, ৰৌ মাছ। এতিয়া তোমালোকে নিজেই ভাবি লোৱাচোন যে উত্তৰটো নিজেই পাবা তোমালোকে, তেওঁ লঘোণ আচলতে শব্দটো কবিতাটোৰ ক্ষেত্ৰত ঠিকে আছেনে বা লঘোণ বুজালেনে, এতিয়া তেওঁৰ কাৰ্যৰ দ্বাৰা কবিতাটো তোমালোকে পঢ়ি নিশ্চয় ভালেই পাইছা। আৰু এই কবিতাটোত কি কৰা হৈছে, লঘোণ দিয়া কাৰ্যটো আচলতে কিছুমান আছে মানুহ যে কি লঘোণ দিছে কিন্তু তেওঁলোকে কিবাকিবি খাই থাকে, আৰু তেতিয়া যদি সেইবিলাক খাই আমি মনে মনে খাই পেট ভৰাই থাকোঁ কিন্তু মানুহক দেখাই আমি লঘোণ দিয়া বুলিও কৈছোঁ, আচলতে লঘোণৰ অৰ্থ সেইটো নহ'ল। এতিয়া আমাক ইয়াতে অনুশীলনীত কেইটামান প্ৰশ্ন দিয়া আছে, প্ৰশ্নলৈ যোৱাৰ আগতে আমি কবিৰ বিষয়ে অলপমান আলোচনা কৰোঁ। নৱকান্ত বৰুৱা, এতিয়া নৱকান্ত বৰুৱা তেওঁ তোমালোকৰ বয়সৰ ল'ৰা ছোৱালীৰ বাবে বিভিন্ন ধৰণৰ ৰসাল কবিতা আৰু অন্যান্য লেখনি তেওঁ লিখি থৈ গৈছে। এতিয়া তেওঁ একেধাৰে এগৰাকী কবি, বিখ্যাত সাহিত্যিক, আৰু আমাৰ তেওঁ বিভিন্ন ধৰণৰ গীতো ৰচনা কৰিছিল, গীতিকাৰ হিচাপে আমি তেওঁক জানো। তেওঁৰ বিষয়ে তোমালোকে ডাঙৰ হ'লে আৰু বহুত কথাই পঢ়িব পাৰিবা, কিন্তু দুটামান কথা জানি থোৱা যে তেওঁৰ জন্ম হৈছিল 1926 চনৰ 29 ডিচেম্বৰত নগাঁৱত। তেওঁ নিজৰ যিটো কৰ্মজীৱন আৰম্ভ কৰিছিল শিক্ষকতা বৃত্তিৰে, আৰু সেই শিক্ষকতা বৃত্তিৰ লগতে তেওঁ জীৱনৰ বেছি সময় জড়িত হৈ আছিল। তেওঁ আমাৰ অসম সাহিত্য সভাৰ 1990 চনৰ বিশ্বনাথ চাৰিআলিত বহা অসম সাহিত্য সভাৰ সেই অধিৱেশনত সভাপতিৰ আসন শুৱনি কৰিছিল, আৰু তেওঁ বিভিন্ন ধৰণৰ বঁটা লাভ কৰিছিল তেওঁৰ যিটো সাহিত্যৰ ক্ষেত্ৰত সুখ্যাতিৰ বাবে। আৰু নৱকান্ত বৰুৱাদেৱে তোমালোকৰ বাবে লিখা তেনেকুৱা কেইখনমান পুথিৰ নাম মই কৈ দিছোঁ, এখুত লোৱাৰ ৰেল, হটোকাৰে ভূ, এইবোৰ পঢ়ি তোমালোকে আমোদ পাবা। সেই কিতাপবোৰ তোমালোকে দোকানত নাইবা পুথিভঁৰালত বিচাৰিলে এই কিতাপবোৰ পাবা, আৰু এই কিতাপবোৰৰ আমাৰ বহুতো শিকিবলগীয়া কথা আছে, তোমালোকে এইবোৰ পিছলৈ পঢ়িবা। আৰু এতিয়া আহোঁ আমি লঘোণ পদ্যটোৰ শেষত পিছফালে আমাক দিয়া আছে উত্তৰ দিয়া বুলি দিছে, লঘোণ পদ্যটি ৰচনা কৰা কবিজনৰ নাম কি, এইটো তোমালোকে জানিবাই, কবি নৱকান্ত বৰুৱা। লঘোণ শব্দৰ অৰ্থ কি, তে আমি লিখিলোঁ একো আহাৰ গ্ৰহণ নকৰাকৈ থকা বা উপবাসে থকা।
ব্রত বুলিও কোৱা হয়, ব্রত পালন করে তেতিয়া মানুহ উপবাসে থাকে। তাৰপিছত আহিলে পালোয়ান বুলিলে কেনেকুৱা মানুহ এজনৰ ছবি তোমাৰ মনলৈ আহে? পালোয়ান বুলি ক'লে আমি কাক বুজো? যে অসপাস হৃষ্টপুষ্ট তেওঁ এজন বলি মানুহ বুলি আমাৰ তেনেকুৱা চেহেৰা এটা মনলৈ আহে। আৰু তেওঁ খাদ্যও বেছিকৈ খাব পাৰে, লগতে বেছি তেওঁ বল প্ৰদৰ্শনো কৰিব পাৰে। তাৰপিছত আহিলে লঘোণ পদ্ধতিৰ ভিত্তিত কংসৰ কথাখিনিৰ লগত সংসৰ কথাখিনি মিলাই লিখা। এতিয়া ইয়াতে দুটা পাৰ্ট কৰি দিয়া আছে তোমালোকক, কংস সংস। কবিতাৰ পৰা তুলি দিয়া হৈছে এই কথাখিনি, যে আছে যদি আধাহেৰ ইফালে দিয়া আছে, বেলেগকৈ দিয়া আছে ওলট পালটকৈ, সেইখিনি তোমালোকে মিলাব লাগিব কবিতাটো চাই। দৈমক নেলাগেই, নাই যদি মালভোগ, পাপৰ আছিল বোলে ৰৌ মাছ ভজা আছে, এইখিনি এটা অংশ। আনটো অংশ দিছে খ অংশ। এতিয়া সেইখিনি তোমালোকে কবিতাটো চাই মিলাই লিখিবা। এটা কৰি দিয়া আছে, আছে যদি আধাহেৰ, আধাহেৰ কি খুজিছিলে? চিৰা। গতিকে চিৰা দিবা ভাল চাই, এইটো তাৰ লগত মিলিব। আৰু এনেকৈ এইখিনি মিলাই লিখিবা। নেক্সট আহিলে তাৰপিছত লঘোণ শব্দটোৰ অৰ্থ, লঘোণ শব্দটোৰ পদ্যটোৰ কথাখিনিৰ লগত মিলিছেনে? যদি মিলা নাই কিয় মিলা নাই লিখা। মই পদ্যটি আলোচনা কৰোঁতে এই কথাখিনি ক'লোৱেই তোমালোকক। লঘোণ শব্দৰ অৰ্থটো প্ৰথম আমি জানিলোঁ, যে লঘোণ মানে একো খাদ্য নোখোৱাকৈ থকা। সেইটো সাধাৰণতে এটা দিনৰ কাৰণে লঘোণ দিয়ে, বা দুই দিনটোৰ দুসাজমান নোখোৱাকৈ থাকি সন্ধিয়া পৰত লঘু আহাৰ গ্ৰহণ কৰে, তেনেকুৱা অৱস্থাটোক লঘোণ বোলে। এতিয়া লঘোণ পদ্যটোৰ কথাখিনিৰ লগত লঘোণ শব্দৰ অৰ্থ মিলিছেনে মিলা নাই তোমালোকে নিশ্চয় ক'ব পাৰিবা। তাৰপিছত আহোঁ আমি তলত উল্লেখ কৰা বস্তুকেইবিধৰ বিষয়ে দলত আলোচনা কৰি চমু টকা লিখা বুলি আছে। মালভোগ কল, গাখীৰৰ হৰ, আচাৰ, পাপৰ। এতিয়া কল তোমালোকে বিভিন্ন ধৰণৰ কল দেখিছা, খাই পাইছা, আৰু ইয়াতে লিখিব দিছে তোমাক মালভোগ কলৰ বিষয়ে। এতিয়া মালভোগ কলৰ বিষয়ে কেনেকৈ লিখিবা, কি লিখিবা? যে মালভোগ কল এবিধ উৎকৃষ্ট ফল, এই কল সুস্বাদু বুলি আমি ক'ব পাৰোঁ, সুস্বাদু ফল। মালভোগ কল মজলীয়া আকৃতিৰ হয়, বহুত ডাঙৰো নহয় বহুত সৰুও নহয়। মালভোগ কল এবিধ পুষ্টিকৰ খাদ্য। আৰু কি ক'ব পাৰোঁ আমি মালভোগ কলৰ বিষয়ে? মালভোগ কল গছবোৰ ওখ হয়, মালভোগ কলৰ শিপাৰ ৰস কিছুমান ঔষধ ৰোগত ঔষধ হিচাপে ব্যৱহাৰ কৰা হয়। এইখিনি কথা লিখিলে তোমালোকৰ হৈ যাব। তাৰপিছত আহিলে গাখীৰৰ হৰ। গাখীৰৰ হৰ কাক ক'ম আমি? যে গাখীৰ যেতিয়া উতলোৱা হয়, উতলাই ঠাণ্ডা হ'ব দিয়াৰ পিছত তাত কি পৰে? ওপৰত এটা চামনি পৰে, আৰু এই চামনিটোকে গাখীৰৰ হৰ বুলি কোৱা হয়। এতিয়া গাখীৰৰ হৰটো কেনেকুৱা হ'ব? যে গাখীৰটো যদি ডাঠ হয়, পনীয়া গাখীৰ হ'লে হৰটো আমি তেনেকৈ নাপাম, কিন্তু গাখীৰখিনি যদি ডাঠ হয়, ঘন হয়, তেতিয়াহ'লে গাখীৰৰ হৰটো ডাঠ হ'ব। আৰু গাখীৰৰ হৰ আমি খাই ভাল পাওঁ, এইটো গাখীৰৰ হৰৰ পৰা আৰু ঘি বনোৱাও হয়। আচাৰ, আচাৰটো তোমালোকৰ এইটো মই কৈ নিদিওঁ, আচাৰ আৰু পাপৰৰ বিষয়ে তোমালোকে নিজে ঘৰত লিখিবলৈ চেষ্টা কৰিবা, পিছত নোৱাৰিলে আমি আলোচনা কৰিম।